গুড মৰ্ণিং অসম, এতিয়া ৰাতিপুৱা 3 বাজিছে আৰু মই 3 বজাৰ লগে লগে আপোনালোকৰ কাৰণে লৈ আহিছোঁ দৈনিক ৰাশিফল শিতানটো সদায় লৈ অহাৰ দৰে। আজি বন্ধুসকল আহাৰ মাহৰ 22 তাৰিখ, জুলাই মাহৰ 7 তাৰিখ দেওবাৰ, 1426 ভাস্কৰাধ্য আৰু 1941 সপ্তাব্দ, তিথি শুক্লা পঞ্চমী তিথি, নক্ষত্ৰ পূৰ্ব ফাল্গুনী নক্ষত্ৰ আৰু জন্মৰাশি সিংহ ৰাশিৰ জন্মৰাশি। আজি সূৰ্য উদয় হ'ব 4:37 আৰু সূৰ্য অস্ত যাব 6:20। তেতিয়াহ'লে আহক বন্ধুসকল আজিৰ দিনটোৰ ৰাশিফল শিতানটো আমি আৰম্ভ কৰোঁ। যদি ভিডিঅ'টো ভাল লাগে আপোনালোকে লাইক এটা কৰি আমাৰ মনোবল বঢ়াব আৰু আপোনালোকৰ বন্ধুবৰ্গৰ লগত এই ভিডিঅ'টো শ্বেয়াৰ কৰিবলৈ একদমেই নাপাহৰিব। তেতিয়াহ'লে আহক আমি পোনপ্ৰথমেই মেঘ ৰাশিলৈ আহিছোঁ। মেঘ ৰাশিৰ বন্ধু বান্ধৱীসকলৰ শৰীৰ খুব উন্নতি নাথাকিব পাৰে, ৰাজহুৱা কামত সাফল্যতা দেখিবলৈ পোৱা যায়। বিশেষকৈ খাদ্য খোৱাৰ প্ৰতি আপোনালোকে অকণমান আজি সচেতনতা অৱলম্বন কৰিলে ভাল। মাটি বাৰীক লৈ সামান্য বিবাদ সৃষ্টি হ'ব পাৰে আৰু তাৰ লগে লগে আজি আপোনালোকৰ পেটৰ অশান্তিত ভুগিবলগীয়াও হ'ব পাৰে। কাৰ্যকৰী পৰিকল্পনা আজি সম্পূৰ্ণ হোৱা দেখিবলৈ পোৱা যায়, তাৰ লগে লগে পঢ়াত অগ্ৰগতি দেখিবলৈ পোৱা যায়। নতুন কিবা কাম হাতত ল'লে কাম আজি সুচাৰুভাৱে পাৰ হোৱা দেখিবলৈ পোৱা যায় আৰু প্ৰশাসনিক বিষয়াসকলৰ আজিৰ পদোন্নতিও দেখিবলৈ আপোনালোকৰ পোৱা যায়। ইয়াৰ পিছতে আহিছোঁ আমি বিষ ৰাশিলৈ। বিষ ৰাশিৰ বন্ধু বান্ধৱীসকলৰ ঘৰুৱা পৰিৱেশত সামান্য চকু দিবলৈ চেষ্টা কৰক। প্ৰেম প্ৰীতিৰ দিনটোৰ মধ্যম ফল আশা কৰিব পাৰি। দাম্পত্য জীৱনত সৰু সুৰা 2 খুটখাট থাকিব পাৰে। ব্যৱসায়িক বাণিজ্যৰ ক্ষেত্ৰত আজি চকু দিয়ক, তাৰ লগে লগে সন্তানৰ উচ্চ শিক্ষাৰ কাৰণে আজি খৰচ বৃদ্ধি হ'ব পাৰে। প্ৰেমত মধ্যম ফল আশা কৰিব পাৰি। খেল ধেমালি কৰা লোকসকলৰ খেলৰ প্ৰতি আজি ধাউতি বহা দেখিবলৈ পোৱা যায় আৰু সৰু সুৰা ভ্ৰমণ আজি আপোনালোকৰ হ'ব পাৰে। ইয়াৰ পিছতে আহিছোঁ আমি মিথুন ৰাশিলৈ। মিথুন ৰাশিৰ বন্ধু বান্ধৱীসকলৰ ব্যৱসায়িক বাণিজ্যৰ ক্ষেত্ৰত দিনটোৰ শুভ দেখিবলৈ পোৱা যায়। বন্ধু বান্ধৱীসকলৰ লগত থাকোঁতে বন্ধুৰ সংখ্যা বাঢ়িব আজি। তাৰ লগে লগে সন্তানৰ পৰা কিছু হ'লেও আজি আপোনালোকে কষ্ট পাব পাৰে। ধৰ্মীয় কামত একাগ্ৰতা দেখিবলৈ পোৱা যায়, প্ৰেমত চঞ্চল ভাৱ দেখিবলৈ পোৱা যায় আৰু খেল ধেমালি কৰা লোকসকলৰ খেলৰ প্ৰতি ধাউতি বঢ়াৰ লগে লগে আজি আপোনালোকৰ ভৰিত বা মূৰত দুখ পাব পাৰে। আৰু বিদ্যাৰ্থীসকলৰ কাৰণে দিনটোৰ শুভ, শিক্ষাগুৰুসকলৰ কাৰণে দিনটোৰ মধ্যম ফল আশা কৰিব পৰা যায়। ইয়াৰ পিছতে আহিছোঁ কৰ্কট ৰাশিলৈ। কৰ্কট ৰাশিৰ বন্ধু বান্ধৱীসকলৰ মনত দৃঢ়তা ৰাখিলে আজি যিকোনো কাম সম্পূৰ্ণ কৰিব পাৰিব, তাৰ লগে লগে মনটো সামান্য অস্থিৰ হৈও থাকিব পাৰে। মাতৃ স্বাস্থ্যৰ আগতকৈ উন্নতি দেখিবলৈ পোৱা যায়। ব্যৱসায়িক বাণিজ্যৰ ক্ষেত্ৰত দিনটোৰ শুভ। দাম্পত্য জীৱনত দিনটোৰ মধ্যম ফল আশা কৰিব পাৰি। নাটকৰ লগত জড়িত লোকসকলৰ নাটকৰ প্ৰতি ধাউতি বহা দেখিবলৈ পোৱা যায়। নতুন নতুন কামত আজি নিয়োজিত হ'লে আপোনালোকে খুব সুন্দৰভাৱে দিনটো অতিবাহিত কৰিব পাৰিব। খেল ধেমালি কৰা লোকসকলৰ কাৰণে দিনটোৰ মধ্যম ফল আশা কৰিব পাৰি। তাৰ লগে লগে শৰীৰৰ প্ৰতি পাৰিলে অকণমান চকু ৰাখিবলৈ চেষ্টা কৰিব। ইয়াৰ পিছতে আহিছোঁ আমি সিংহ ৰাশিলৈ। সিংহ ৰাশিৰ বন্ধু বান্ধৱীসকলৰ কৰ্মক্ষেত্ৰত নতুন নতুন সমস্যাই দেখা দিব পাৰে আৰু ব্যৱসায়িক বাণিজ্যৰ ক্ষেত্ৰত দিনটোৰ মধ্যম ফল আশা কৰিব পাৰি। আৰ্থিকভাৱে উন্নতিৰ যুগ দেখিবলৈ পোৱা যায়, তথাপিও অবান্তিক খৰচৰ পৰিমাণো আজি বাঢ়িব পাৰে। বন্ধু বান্ধৱীসকলৰ লগত থাকোঁতে বন্ধুৰ সংখ্যা বাঢ়িব আজি। দাম্পত্য জীৱনত সৰু সুৰা বুজাবুজি হ'ব পাৰে। ওচৰ চুবুৰীয়াৰ লগতে 2 খুটখাট লগা দেখিবলৈ পোৱা যায়। বিদ্যাৰ্থীসকলৰ কাৰণে দিনটোৰ অনুকূল, শিক্ষাগুৰুসকলৰ কাৰণে দিনটোৰ মধ্যম ফল আশা কৰিব পৰা যায়। ইয়াৰ পিছতে আহিছোঁ আমি কন্যা ৰাশিলৈ। কন্যা ৰাশিৰ বন্ধু বান্ধৱীসকলৰ ৰাজনৈতিক ক্ষেত্ৰত সাফল্যতা দেখিবলৈ পোৱা যায়। পোহনীয়া জীৱ জন্তুৰ আজি হানি হ'ব পাৰে। দাম্পত্য জীৱনত সৰু সুৰা বুজাবুজি হ'ব পাৰে। বন্ধুবৰ্গৰ লগত থাকোঁতে 2 খুটখাটো দেখিবলৈ পোৱা যায়। ব্যৱসায়িক বাণিজ্যৰ ক্ষেত্ৰত মনোযোগ দিব লাগিব। কৰ্মক্ষেত্ৰত আজি নতুন নতুন কামৰ সন্ধান বিচাৰি পাব পাৰে। মনত বন্ধুসকল দৃঢ়তা ৰাখিলে আজি যিকোনো কাম কৰি সম্পূৰ্ণ কৰিব পাৰিব। পঢ়া শুনাৰ ক্ষেত্ৰত অগ্ৰগতি আৰু
শিক্ষাগুৰুসকলৰ কাৰণে দিনটোৰ মধ্যম ফল আশা কৰিব পৰা যায়। ইয়াৰ পিছতে আহিছোঁ আমি তুলা ৰাশিলৈ। তুলা ৰাশিৰ মাতৃ স্বাস্থ্যৰ মধ্যম ফল আৰু মিছলীয়া বন্ধুৰ পৰা অলপ সাৱধানে চলিবলৈ চেষ্টা কৰিব। চাকৰিয়ালসকলৰ দায়িত্ব বাঢ়িব পাৰে, ৰৈ থকা কাম আপোনালোকৰ আজি হৈ যাব পাৰে আৰু পইচা আদায় কৰিব পাৰিব। বেলেগক দি থোৱা পইচা আজি আপোনালোকে আদায় কৰিব পাৰিব। নিবনুৱা সমস্যাই আজি মনটো অস্থিৰ কৰি ৰাখিব পাৰে আৰু তাৰ লগে লগে সামান্য গা বিষে আপোনাক আৱৰি ধৰিব পাৰে। ইয়াৰ পিছতে আহিছোঁ আমি বৃশ্চিক ৰাশিলৈ। বৃশ্চিক ৰাশিৰ বন্ধু বান্ধৱীসকলৰ ঘৰত আলহীৰ আগমন দেখিবলৈ পোৱা যায়। বন্ধুবৰ্গৰ লগত দিনটোৰ সুন্দৰভাৱে অতিবাহিত হ'ব। দাম্পত্য জীৱনত সৰু সুৰা বুজাবুজি হ'ব পাৰে। আৰ্থিক দিশত উন্নতি দেখিবলৈ পোৱা যায় আৰু কৰ্মক্ষেত্ৰত সামান্য সমস্যা দেখিবলৈ পোৱা যায়। প্ৰেমত আজিৰ দিনটোৰ চঞ্চল ভাৱ দেখিবলৈ পোৱা যায়। বিদ্যাৰ্থীসকলৰ কাৰণে বিদ্যাত মনোযোগ দিব লাগিব পঢ়া শুনাৰ ক্ষেত্ৰত। আৰু শিক্ষাগুৰুসকলৰ কাৰণে দিনটোৰ সফল আৰু চাকৰিয়ালসকলৰ আজিৰ বদলি হ'ব পাৰে। ইয়াৰ পিছতে আহিছোঁ আমি ধনুৰাশিলৈ। ধনুৰাশিৰ বন্ধু বান্ধৱীসকলৰ প্ৰেম প্ৰীতিত দিনটোৰ মধ্যম ফল আশা কৰিব পাৰি। পত্নীৰ স্বাস্থ্যৰ প্ৰতি অকণমান আপোনালোকে চকু ৰাখিব লাগিব আজি। খেল ধেমালি কৰা লোকসকলে খেল খেলোঁতে সাৱধানতা আজি অৱলম্বন কৰক। ভ্ৰমণ আজি ৰদ হ'ব পাৰে আৰু ওচৰ চুবুৰীয়াৰ লগত দুই এটা খুটখাট হ'ব পাৰে। সন্তানৰ পৰা কিছু হ'লেও আজি আনন্দ পাব ঘৰখনত আৰু ঘৰত কোনোবা এজনে আপোনালোকক আজি আনন্দিত কৰি তুলিব পাৰে। ব্যৱসায়িক বাণিজ্যৰ ক্ষেত্ৰত ভাল আৰু যুটীয়াভাৱে ব্যৱসায়িক বাণিজ্য কৰিলে দিনটোৰ সফলভাৱে পাৰ হ'ব। ইয়াৰ পিছতে আহিছোঁ আমি মকৰ ৰাশিলৈ। মকৰ ৰাশিৰ বন্ধু বান্ধৱীসকলৰ শৰীৰ খুব উন্নতি নহ'ব পাৰে। ৰাজহুৱা কামত বন্ধুসকল সাফল্যতা দেখিবলৈ পোৱা যায়। মাটি বাৰী সা সম্পত্তিৰ বেচা কিনাৰ ক্ষেত্ৰত আপোনালোকৰ দিনটোৰ ভাল আৰু কাৰ্যকৰী পৰিকল্পনা আজি আপোনালোকৰ সম্পূৰ্ণ হ'ব। পঢ়া শুনাৰ ক্ষেত্ৰত মনোযোগ দিয়ক আৰু নতুনকৈ কাম বিচাৰি থকা লোকসকলে আজি আৰু অলপ কষ্ট কৰিবলগীয়া হ'ব পাৰে। আৰু তাৰ লগে লগে বিদ্যাৰ্থীসকলৰ কাৰণে দিনটোৰ অকণমান মনোযোগ দিব লাগিব আৰু বন্ধুবৰ্গৰ লগত থাকোঁতে দুই এটা খুটখাট দেখিবলৈ আপোনালোকক পোৱা যায়। ইয়াৰ পিছতে আহিছোঁ কুম্ভ ৰাশিলৈ। কুম্ভ ৰাশিৰ বন্ধু বান্ধৱীসকলৰ ঠিকা কৰা লোকসকলৰ কাৰণে আজিৰ দিনটোৰ সামান্য মনোযোগ দিব লাগিব আৰু সন্তানৰ উচ্চ শিক্ষাৰ কাৰণে খৰচ বৃদ্ধি। বিদ্যাৰ্থীসকলৰ কাৰণে দিনটোৰ শুভ। প্ৰেমত সামান্য কষ্ট আজি আপোনালোকৰ হ'ব পাৰে। বন্ধুৰ সুপৰামৰ্শই আজি দিনটোৰ ভাল কৰি তুলিব আপোনালোকক আৰু দৈনন্দিন কাম কাজৰ প্ৰতি আপোনালোকৰ আজি অনিচ্ছা ভাৱটো আহিব পাৰে। ভ্ৰমণ নহ'বও পাৰে। মাটি বাৰী বা সা সম্পত্তি বেচা কিনাৰ ক্ষেত্ৰত আপোনালোকৰ আজিৰ দিনটোৰ শুভ বুলি ক'ব পৰা যায়। ইয়াৰ পিছতে আহিছোঁ আমি মীন ৰাশিটো। মীন ৰাশিৰ বন্ধু বান্ধৱীসকলৰ নাটকৰ প্ৰতি ধাউতি বাঢ়িব পাৰে আৰু ঘৰত কাৰোবাৰ বিবাহৰ কথা আপোনালোকে আলোচনা কৰিব পাৰে। ঠিকা কৰা লোকসকলৰ কাৰণে দিনটোৰ শুভ আৰু যুটীয়াভাৱে ব্যৱসায়িক বাণিজ্য কৰিলে সেই ব্যৱসায়ত আজি আৰু ধন নিয়োগ কৰিবলৈ আপোনালোকে চিন্তা কৰক। ব্যৱসায় সুন্দৰভাৱে আগবাঢ়ি যাব। নিবনুৱাসকলৰ কাৰণে দিনটোৰ শুভ আৰু আপোনালোকৰ কোনোবাই আজি ক'ৰবাত দেখি পচন্দ আপোনালোকক কৰিব পাৰে। ৰাজনৈতিক ক্ষেত্ৰত দিনটোৰ ইমান ভাল দেখিবলৈ পোৱা নাযায়। পোহনীয়া জীৱ জন্তুৰ ঘৰত আগমন দেখিবলৈ আজি আপোনালোকৰ পোৱা যায়। হয় বন্ধু বান্ধৱীসকল, আজিৰ দিনটোৰ ৰাশিফল শিতানটো ইমানেই আছিল। যদি ভিডিঅ'টো ভাল লাগিলে আপোনালোকে লাইক এটা কৰি আমাৰ মনোবল বঢ়াব আৰু আপোনালোকৰ বন্ধুবৰ্গৰ লগত এই ভিডিঅ'টো শ্বেয়াৰ কৰিবলৈ একদমেই নাপাহৰিব। আৰু যদি আমাৰ চেনেলটোত নতুনকৈ আহিছে চেনেলটো ছাবস্ক্ৰাইব কৰিব, লগৰ ঘণ্টিটো বজাব, তেতিয়া আমাৰ সদায় আহিবলগীয়া দৈনিক ৰাশিফল শিতানৰ ভিডিঅ'সমূহ আপোনালোকে সুন্দৰকৈ উপভোগ কৰিব পাৰিব। তেতিয়াহ'লে বন্ধুসকল, আজিলৈ আপোনালোকৰ ওচৰৰ পৰা বিদায় লৈছোঁ। কালিলৈ পুনৰ 3 বজাত আপোনালোকক লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ বন্ধুসকল নমস্কাৰ।